বন্ধু বান্ধৱীসকল পুনৰ এটা ইনফৰমেটিভ ভিডিঅ'লৈ মই আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি মই এই বিজনেছ প্লেনখন হাঁহ পালনৰ ওপৰত দিছোঁ। আপোনালোক সকলোৱে চাই ল'ব আৰু ছাগলী পালন, গৰু পালন আৰু গাহৰি পালনৰ ওপৰত আপোনালোকে ভিডিঅ' দিব কৈছিল। মই সেইকেইটাও ভিডিঅ' দি আছোঁ। আপোনালোকে SHG মেম্বাৰগৰাকীৰ নাম দি ল'ব, তাৰপৰা SHG MIS কোডটো দিব। তাৰপিছত কাৰেণ্ট ইকনমিক এক্টিভিটি, বৰ্তমান মহিলাগৰাকী কিবা কামৰ সৈতে জড়িত হয় নেকি, যদি হয় তেনেহ'লে তাত দিব আৰু তেওঁৰ বাৰ্ষিক ইনকম কিমান হয় তলত কাৰেণ্ট ইনকমক দি দিব। তাৰপিছত নেম অফ দ্য বিজনেছ হুইচ ইজ বিং প্লেন টু ষ্টাৰ্ট, তাৰপৰা এক্সপেণ্ড। আপুনি যদি নতুনকৈ ব্যৱসায় আৰম্ভ কৰিব বিচাৰিছে তেনেহ'লে ব্যৱসায়টোৰ নাম দিব আৰু যদি আপুনি বহলাব বিচাৰিছে এক্সপেণ্ড দিব। তাৰপিছত ইয়াত দিছে, ইয়াত দিব লাগিব ইনভেষ্টমেণ্ট প্লেন। তাৰপিছত আপুনি কিমান বিঘা মাটিত মানে ব্যৱসায়টো কৰিব সেইটো আপুনি 1 বিঘা দিছোঁ। তাৰপিছত মেটেৰিয়েলবিলাক এতিয়া আপোনালোকে লিখিব লাগিব কি কি দৰকাৰ হয়। তাৰপিছত প্ৰথমে দিছোঁ মই হাঁহ পোৱালি দিছোঁ। হাঁহ পোৱালি এটাৰ দাম 50 টকাকৈ, 100টা হাঁহ পোৱালি মই দিছোঁ 5000 টকা। তাৰপিছত মেডিচিন দিছোঁ 250 টকাকৈ, ছবাৰ হ'লে 1500 টকা। তাৰপৰা ৱাটাৰ ফিডাৰ মানে এইটো যিটো পানী খাবলৈ যে দিয়া হয় পাত্ৰটো, 150 টকাকৈ 4টা আনিলে হৈ যাব 600 টকা। তাৰপিছত দানা দিছোঁ, দানা 40 টকাকৈ কেজি, 60 কেজিত 2400 টকা হ'ব। তাৰপিছত আদাৰ্ছত মই দিছোঁ এই ধৰি লওক হাঁহৰ থাকিবলৈ যিটো বনোৱা ঘৰটো বা অন্যান্য কিবা কিবিত 2500 টকা ধৰিছোঁ। তাৰপৰা টোটেল খৰচ হয়গৈ 12000 টকা। তাৰপিছত আপোনাক MMUA ফাণ্ডৰ পৰা দিব 10000 টকা, আপুনি নিজে তাত দিব লাগিব 2000 টকা, তেতিয়া আপোনাৰ টোটেল খৰচ 12000টো ওলাব। তাৰপিছত আপোনাৰ এক্সপেক্টেড প্ৰডাকশ্যন কিমান হ'ল, মাৰ্কেটিং এণ্ড চেলছ প্লেনত দিব লাগিব। তাত আপোনাৰ এক্সপেক্টেড প্ৰডাক্ট ধৰি লওক আপুনি 200 কেজি হ'ল, 200 কেজি 1 কেজিৰ দাম প্ৰায় 350 টকা। 350 টকাৰ আপুনি টোটেল চেলছ টাৰ্ণ অভাৰ হ'বগৈ আপোনাৰ 70000 টকা। ইয়াত আপুনি বাৰ্ষিক ইনকমটো ইয়াত দিব লাগিব। তাৰপৰা ইয়াত ছাবমিটেড বাই আপুনি নিজৰ ছিগনেচাৰ লিখিব লাগিব SHG মেম্বাৰগৰাকীয়ে। তাৰপৰা ইয়াত এইটো আপুনি দিব নালাগে, এইটো ব্লক কৰ্ডিনেটৰে ছিগনেচাৰ কৰিব ভেৰিফাইড কৰি। তাৰপিছত ইয়াত তেওঁ কমেণ্ট কৰিব। এয়াই আছিলে। এনেধৰণৰ ইনফৰমেটিভ ভিডিঅ'বিলাক পাই থাকিবলৈ আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব। ধন্যবাদ।